গাইজ কি খবৰ আশা কৰোঁ সকলো ভালে আছে আৰু ভালে থাকক আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে MD Vlogs এয়াৰৰ পৰা সকলোকে স্বাগতম জনালোঁ তো আজি আমি যাই আছোঁ তৰণীৰ ৰাসত তৰণীৰ ৰাসখন আপোনালোকক অলপ দেখাই দি আছোঁ আপোনালোকক ভিডিঅ'টো কণ্টিনিউ কৰি চাই থাকিব আৰু মই আজিৰ ভিডিঅ'টো নদী পাৰৰ পৰা আৰম্ভ কৰিছোঁ আৰু নদী পাৰৰ এই ভিউটো আপোনালোকক অলপমান দেখাই দি আছোঁ ছাবস্ক্ৰাইবাৰ আহি আছে ছাবস্ক্ৰাইবাৰৰ লগত যাই আছোঁ অলপমান ভিউটো দেখাই দি আছোঁ ছাবস্ক্ৰাইবাৰকেইটা মোৰ পাছে পাছে আহি আছে তো এহেঁতেও মোক লগ কৰিব আহিল ঘৰৰ পৰাই এহেঁতক অলপ টাইম দিলোঁ টাইম দি কিনে আমি এতিয়া ভ্লগটো ষ্টাৰ্ট কৰিম আকৌ যাম তৰণীত যাই কিনে এই ভিডিঅ'টো গোটেইখিনি সম্পূৰ্ণ আপোনালোকক দেখাম আপোনালোকক গোটেইখিনি চাই থাকিব তো তাতে কি ধৰণৰ বস্তুগিলা বনাইছে মানে আচৰিত বনোৱা বুলি শুনি আছোঁ আৰু লগতে জুবিন দা অহাৰ কথা আছে জুবিন দা কোন তাৰিখে আহে বা কি ধৰণৰ মানে ফাংচন পাতব সেইখিনিও আপোনালোকক দেখাই দি আছোঁ তো আপোনালোকৰ ভিডিঅ' সম্পূৰ্ণ হিচাপত চাই থাকিব কেনেকুৱা ধৰণৰ সজাইছে বা কি মানে আয়োজন কৰিছে বাকী আপোনালোকে ভিডিঅ' কণ্টিনিউ কৰি চাই থাকক এইটো দাৰ্জিলিং থাকিব এটা পানীৰ ওপৰত থাকিব বাকী এখন পাহাৰ মানে পাহাৰত শ্ৰীকৃষ্ণ আছে ওপৰত তাৰপিছত এটা হৰিণ আছে মানে এই পাহাৰৰ তলেদি যাব পাৰি আৰু ধুনীয়া বনাইছে আৰু এটা ফলো লাগি আছে পাহাৰৰ ওপৰত মানে অৰিজিনেল নেকি দেখাই দি আছোঁ আপোনালোকক এইটো অৰিজিনেলে হয় কি হ'ল গুটিটা কি গছৰ এইটো বহুত ডাঙৰ আৰু কটোৱা চেম বনাইছে আৰু বাকী কামগিলা চলি আছে সম্পূৰ্ণ ক্লিয়াৰ হোৱা নাই এতিয়া আমি মানে পাহাৰ বনাইছোঁ পাহাৰৰ তলত আছোঁ আপোনালোকে চাই মানে পাহাৰ বাকী এই যে দাদাজনে ৰং কৰি আছে এখন হৈছে শ্ৰীকৃষ্ণৰ হাত এই দুখন ইয়াত তাৰমানে বাঁহীটো মাজেদি সোমাই দিব বাকী শ্ৰীকৃষ্ণক বনোৱা নাই নবনালেও তাৰমানে হাত দুখন বহুত ডাঙৰকৈ বনাইছে বহুত ডাঙৰ আকৃতিত বনাইছে আৰু ইয়াতে ৰং কৰি আছে বাকী এইফালেও অলপমান ভিউ আছে ভিউখিনি দেখাই দিওঁ আপোনালোকক চাই থাকিব সম্পূৰ্ণভাৱে ভিডিঅ'টো বাকী অলপ বাহিৰতো দেখাই দিছোঁ তোমালোকক চাই সম্পূৰ্ণ মানে কি আমাৰ গাঁৱৰ আৰু নিজৰ গাঁৱৰ মানে কি আমাৰ ৰাসখনত মানে কি আমি এতিয়া আহি পালোঁ গতিকে তাৰে আমাৰ গাঁৱৰ ৰাসখনৰ অলপমান আমি আপোনালোকক ভিউটো দেখুওৱাৰ কাৰণে চেষ্টা কৰিম বা আপোনালোকে ভিডিঅ'টো চাই থাকক ভিউটো দেখাই আছোঁ আৰু ভিডিঅ'টো চাই যদি ভাল লাগিল লাইক কমেণ্ট শ্বেয়াৰ লগতে কাষত থকা বেল আইকনটি দবাই দিব